নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ। জাগুনৰ চাহ উদ্যোগৰ পৰা কৰ্মচাৰীক অপহৰণ অপহৰণ কাণ্ডত আলফা স্বাধীন জড়িতৰ সন্দেহ কৰা হৈছে অপহৃত কৰ্মচাৰীজন গৌতম বসুমতাৰীক। জাগুনৰ ব্যৱসায়ীৰ ৰাধা চেতিয়া চাহ উদ্যোগৰ পৰা কৰ্মচাৰীক কৰা হৈছে অপহৰণ। মাজুলীৰ গড়মূৰ জিলা চিকিৎসালয়ত উত্তেজনা এগৰাকী মহিলাৰ মৃত্যুক লৈ এই পৰিস্থিতিৰ সৃষ্টি হয়। জিলাখনত ধোৱাচাঙত 108 এম্বুলেঞ্চ সেৱা এম্বুলেঞ্চৰ অভাৱ গড়মূৰ জিলা চিকিৎসালয়ৰ পৰা উন্নত চিকিৎসাৰ বাবে স্থানান্তৰ কৰিব লগা নগ'ল মহিলাগৰাকীক। মহানগৰীৰ খানাপাৰা ড্ৰাগছসহ জালত পৰিছে সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰী ধ্ৰুৱজ্যোতি কলিতা। খানাপাৰা উৰত সেতু তলত বহিষ্ঠ আৰক্ষী অভিযান অভিযানত 17টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰৰ লগতে জব্দ হৈছে নগদ ধন আৰু স্কুটি। গোৱালপাৰা ড্ৰাগছসহ জালত 3 সৰবৰাহকাৰী ধৃত মইনল হক ইউচুফ আলী চাদাম আলী। গোৱালপাৰা নৱাগত শিমলু তোলাত আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান ড্ৰাগছ জব্দৰ লগতে নিষিদ্ধ কফ চিৰাপ জব্দ কৰিছে। এখন বাহনত সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ ড্ৰাগছ। বিহালীত কংগ্ৰেছৰ প্ৰাৰ্থী বিজেপি ত্যাগী জয়ন্ত বৰা তেজপুৰত সাংসদ গৌৰৱ গগৈৰ উপস্থিতিত জয়ন্ত বৰাৰ যোগদান কাৰ্যসূচী। বিজেপি প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হৈ দলত ত্যাগ কৰিছিল জয়ন্ত বৰাই। বিগ ব্ৰাদাৰ কংগ্ৰেছৰ বিশ্বাসঘাতকতাৰ পুতক ল'বলৈ সাজু অসম সন্মিলিত মৰ্চাৰ অন্যান্য দল। বিহালীত চিপিআই এম এলৰ প্ৰাৰ্থী লক্ষ্মীকান্ত কুৰ্মী শুকুৰবাৰে মনোনয়ন দাখিল কৰিব। লক্ষ্মীকান্ত কুৰ্মীয়ে প্ৰাৰ্থীগৰাকীক সংগ দিব লুৰিণজ্যোতি গগৈ আৰু অজিত ভূঞাই। ৰাজ্যৰ 5 সমষ্টিত উপ নিৰ্বাচনৰ গৰম বতাহ। চামগুৰিত কংগ্ৰেছৰ প্ৰাৰ্থী তানজিৰ হুছেইনৰ মনোনয়ন। ছিডলিত মনোনয়ন ইউপিপিএল প্ৰাৰ্থী নিৰ্মল কুমাৰ ব্ৰহ্ম। শুকুৰবাৰে মনোনয়নৰ অন্তিম দিন। চামগুৰিত ৰাষ্ট্ৰীয় উলেমা কাউন্সিলৰ প্ৰাৰ্থী ঘোষণা। বাবুল হুছেইনক প্ৰাৰ্থিত্ব দিলে উলেমা কাউন্সিলে। উলেমা কাউন্সিলৰ প্ৰতি সমৰ্থন আগবঢ়াইছে কেইবাটাও সংখ্যালঘু সংগঠনে। মহানগৰীৰ পাৰ্শ্বৱৰ্তী ৰাণীৰ পাতগাঁৱত বন্য হস্তীৰ আক্ৰমণত নিহত হৈছে এজন লোক। খাদ্যৰ সন্ধানত জনাঞ্চল উপদ্ৰৱ চলাইছিল হাতীটোৱে। চিচিটিভিত বন্দী হৈছে ঘটনাৰ সমগ্ৰ দৃশ্য। করিমগঞ্জ চহৰত চুৰৰ ধাৰাবাহিক সন্ত্ৰাস। এঘৰৰ পৰা চুৰে নগদ ধন সহ লুটিলে সোণৰ আ অলংকাৰ। ৱৰ্ল্ড মিছন ৰোডৰ অমৃত দাস নামৰ লোকজনৰ ঘৰত অগ্নিকাণ্ড সংঘটিত হৈছে। গৃহস্থ শুই থকা অৱস্থাতে গ্ৰিল ভাঙি ঘৰত প্ৰৱেশ কৰিছিল চুৰ। মণিপুৰৰ চুৰাচান্দপুৰৰ টুইবং মহকুমাত উত্তেজনাময় পৰিস্থিতি। এগৰাকী জনজাতীয় মহিলাক বাহিৰত ব্যৱসায়ীয়ে নিৰ্যাতন চলোৱাত কেন্দ্ৰ কৰি এই পৰিস্থিতিৰ সৃষ্টি হৈছে। প্ৰশাসনে টুইবং মহকুমাত জাৰি কৰিছে সান্ধ্য আইন। ঘটনাৰ পিছতে টুইবং বজাৰৰ কেইবাখনো দোকানত অগ্নিসংযোগ কৰে দুৰ্বৃত্তই। মহিলাগৰাকীৰ ন্যায়ৰ দাবী। টায়াৰ জ্বলাই পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰে ক্ষুব্ধ ৰাইজে। 12 ঘণ্টীয়া টুইবং বজাৰ বন্ধ ঘোষণা কৰে প্ৰতিবাদকাৰীসকলে। নিৰাপত্তা বেষ্টনীৰ মাজত টুইবং বজাৰ। সাগৰীয় ঘূৰ্ণী দানাৰ বাবে উৰিষ্যা আৰু পশ্চিমবংগত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। দানাৰ প্ৰভাৱৰ বাবে ৰাজ্য দুখনত অব্যাহত আছে বৰষুণ। তীব্ৰ গতিৰে উত্তৰ পশ্চিম দিশলৈ গতি কৰিছে সাগৰীয় ঘূৰ্ণী দানাই। সাগৰীয় ঘূৰ্ণী দানাৰে মোকাবিলা কৰিবলৈ সাজু হৈছে উদ্ধাৰকাৰী দল। উৰিষ্যা পশ্চিমবংগকে ধৰি 5খন ৰাজ্যত অহৰ্নিশে সষ্টম হৈ আছে দুৰ্যোগ প্ৰশমন বিভাগৰ 56টা দল। দানাৰ বাবে উৰিষ্যা উচ্চ ন্যায়ালয়ে 24 আৰু 25 অক্টোবৰ দুদিনৰ বাবে বন্ধ ঘোষণা কৰিছে সকলো স্কুল কলেজ। ইতিমধ্যে নিৰাপদ স্থানত আশ্ৰয় লৈছে হাজাৰ হাজাৰ লোকে। উৰিষ্যাত বাতিল কৰা হৈছে 200খনৰো অধিক ৰেলৰ যাত্ৰা। অনাগত 3 দিনত চলাচল কৰিবলগীয়া 200খনৰো অধিক মালবাহী আৰু যাত্ৰীবাহী ৰেলৰ চলাচল বাতিল কৰিছে। 24 অক্টোবৰৰ নিশা 8 বজাৰ পৰা 25 অক্টোবৰ পুৱা 10 বজালৈকে বাতিল কৰা হৈছে সকলো ৰেলৰ সেৱা। বাতিল কৰা হৈছে কেইবাখনো বিমানৰ সেৱা। ওড়িশাৰ পূব উপকূলীয় অঞ্চলৰ মাজেৰে যোৱা 200ৰো অধিক ৰেলৰ যাত্ৰা বাতিল কৰাৰ কথা ঘোষণা কৰিছে ৰেল বিভাগে। দক্ষিণ হাছনাবাদৰ পৰা শিয়ালদহ ষ্টেচনৰ পৰা সকলো ৰেলৰ চলাচল বাতিল কৰা হৈছে। পশ্চিমবংগ আৰু উৰিষ্যাত বন্ধ হৈ আছে সকলো শিক্ষানুষ্ঠান। দানৰ বাবে হেল্পলাইন নাম্বাৰ মুকলি কৰিছে পশ্চিমবংগ পৌৰ নিগমে। হেল্পলাইন নাম্বাৰকেইটা হৈছে 8900793503, 19221 আৰু 1912। এই নম্বৰযোগে সহায় বিচাৰিব পাৰিব পৰিস্থিতিৰ মুখামুখি হোৱাৰ বাবে সকলো ৰাইজে। ওড়িশাৰ শক্তি বিভাগেও মুকলি কৰিছে 3টাকৈ হেল্পলাইন নম্বৰ। দানাৰ বাবে ওড়িশাত 10 লাখৰো অধিক লোকক বুধবাৰে স্থানান্তৰিত কৰা হৈছে নিৰাপদ স্থানলৈ। অক্টোবৰৰ 25 তাৰিখলৈকে ওড়িশাত সাগৰীয় ঘূৰ্ণী দানাৰ ব্যাপক প্ৰভাৱ পৰাৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। একেদৰে পশ্চিমবংগত 1 লাখৰো অধিক লোক উপকূলীয় অঞ্চলৰ পৰা নিৰাপদ স্থানলৈ আঁতৰি গৈছে। ওদালগুৰিত গৌদানাৰীৰ পৰা বৰ আমজুলিলৈ যোৱা পথৰ দুৰৱস্থাত যাতায়াত দুৰ্দশাৰ সন্মুখীন কণ কণ শিক্ষাৰ্থীৰ লগতে অঞ্চলবাসী। নিৰ্মাণৰ এমাহ নহওঁতে বানে সহায় নিছে পথ। চলিত বৰ্ষৰ জুলাই মাহত মেৰামতি হৈছিল পথছোৱা। শিৱসাগৰৰ নগৰমহল গাঁও পঞ্চায়তত অৰাজকতা। মাহটোত 15-20 দিনে পঞ্চায়তৰ সচিবগৰাকী কাৰ্যালয়ত উপস্থিত নথকাৰ অভিযোগ উত্থাপন হৈছে। কাৰ্যালয়ৰ বিপৰীতে প্ৰাক্তন পঞ্চায়ত উপসভানেত্ৰীয়ে চৰকাৰী কাম সম্পাদনা কৰাত ক্ষুব্ধ পঞ্চায়তখনৰ ৰাইজ। গোৱালপাৰা জিলাৰ ৰাজবংশীপাৰাত ধোৱাচাঙত জনজীৱন মিছন আঁচনি আজিও অঞ্চলটোত সম্পূৰ্ণ নহ'ল। 3 বছৰ পূৰ্বে আৰম্ভ কৰা পানী যোগান প্ৰকল্পৰ কাম
খৰালি আহিলে শুকাই যায় অঞ্চলটোৰ দমকল আৰু কুৱাৰ পানী ডিঙত চাঞ্চলেকৰ মৰল পুলিচিঙৰ ঘটনা চোৰৰ সন্দেহত মৎস্য ব্যৱসায়ীক মাৰপিট কৰিছে একাংশ শিক্ষকে ডিঙৰ বেচামাৰী সংঘটিত হৈছে এই ঘটনাটো ডিং আৰক্ষীয়ে উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰিছে লোকজনক চিকিৎসাধীন মৎস্য ব্যৱসায়ীজন হৈছে মজিবুৰ ৰহমান জামুগুৰিহাটৰ কোৱামাৰা গাঁৱৰ পৰা নৱম শ্ৰেণীৰ ছাত্ৰী নিৰুদ্দেশ নিৰুদ্দেশ হোৱা ছাত্ৰীগৰাকী হৈছে মমী দাস কণমানি ছাত্ৰীগৰাকীক দুষ্টচক্ৰ অপহৰণ কৰি নিয়াৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে সোমবাৰে পুৱাৰে পৰা নিৰুদ্দেশ হৈ আছে কিশোৰীগৰাকী ৰাজ্যত শীঘ্ৰে বন্ধ হ'ব 36টা ৰাজ্যচক্ৰ বিষয়াৰ কাৰ্যালয় কৰ্মচাৰীসকলক অন্তৰ্ভুক্ত কৰা হ'ব একেখন জিলাৰ ৰাজ্যচক্ৰ কাৰ্যালয়ত ইতিমধ্যে বন্ধ হ'ব লগা ৰাজ্যচক্ৰ বিষয়াৰ কাৰ্যালয়সমূহলৈ প্ৰেৰণ কৰা হৈছে নিৰ্দেশনা ধেমাজিৰ হাতীপাৰাত ভয়ংকৰ অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত দপদপকৈ জ্বলিছে নখনকৈ দোকান অগ্নিকাণ্ডত নখন দোকানৰ কেইবা লাখ টকাৰ সা সম্পত্তি ভস্মীভূত হৈছে অগ্নি নিৰ্বাপক বাহিনী তিনিখন গাড়ীৰে নিৰ্বাপন কৰিছে জুই গোৱালপাৰা কৃষ্ণাৰ পাইকানত এগৰাকী বাংলাদেশী যুৱকক গ্ৰেপ্তাৰ ভালৈ বাঘ মৰা হৈ ভাৰতত প্ৰৱেশ কৰাৰ কথা স্বীকাৰ কৰিছে বাংলাদেশীজনে ৰঙিয়াৰ 27 নং হাইপথৰ ৰঙিয়াৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দ্ৰুতবেগী বাইক ই ৰিক্সা আৰু চাইকেল আৰোহীৰ মাজত দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত থিতাতে নিহত হৈছে চাইকেল আৰোহী শম্ভু কলিতা নামৰ লোকজন গুৰুতৰভাৱে আহত হৈছে বাইক আৰোহীজন নগাঁৱৰ অমূলাপত্ৰী বি এম ৰোডত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হৈছে বিশিষ্ট শিক্ষা ব্যক্তি লোকচন্দ্ৰ মজুমদাৰৰ বাসগৃহত সংঘটিত হৈছে অগ্নিকাণ্ড ফিলবাৰীত উন্নত চিকিৎসা সেৱা প্ৰদানৰ দাবীত পথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে ডুমডুমা ফিলবাৰী সংযোগী পথ অৱৰোধ ফিলবাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ ফিলবাৰী আদৰ্শ চিকিৎসালয়ত 24 ঘণ্টাই চিকিৎসা সেৱা প্ৰদান কৰাৰ দাবী প্ৰতিবাদকাৰী তামোলপুৰৰ মটঙাপাৰত চুৰিকাণ্ড সংঘটিত হৈছে ডেলিভাৰী লিমিটেড নামৰ প্ৰতিষ্ঠানত চোৰে চলালে চাফাই অভিযান চোৰে ডেলিভাৰী লিমিটেডৰ লকাৰৰ পৰা লৈ গৈছে 50,000 টকা মুখত কলা কাপোৰ বান্ধি আহিছিল দুটা চোৰ মহানগৰী ছয়মালৰ ডেম্পত আৰক্ষীৰ অভিযানত বুজন পৰিমাণৰ বৈদ্যুতিক তাঁৰকে ধৰি বিভিন্ন চুৰি সামগ্ৰী উদ্ধাৰ কৰা হৈছে আৰক্ষী জালত 4 জন লোক মইদুল ইছলাম জোনাব আলী জুকবৰ আলী আৰু বিল্লাল হুছেইন টিয়কৰ গোহালী উদং কৰিলে চোৰে দুটা গৰু চোৰক গ্ৰেপ্তাৰ কৰাৰ পিছত আৰক্ষী থানাত গৃহস্থৰ ভিৰ টিয়কৰ মেলেং কেচুৱালত গৰু চোৰৰ সন্ত্ৰাস বিগত 3 মাহত অঞ্চলটোৰ পৰা চোৰে চুৰি কৰি নিছে 60টাকৈ গৰু ৰাইজে আটক কৰি আৰক্ষীক গতালে দুটা চোৰক বৰপেটাৰ মাছ দিয়াত আৰক্ষী চালত 3টা গৰু চোৰ ধৃত গৰু চোৰ 3টা হৈছে নলবাৰী জিলাৰ চুৰাদি গাঁৱৰ ক্ৰমে আৰিফুল আলী আমছেৰ আলী আৰু মহিদুল ইছলাম আৰক্ষীয়ে গৰু চুৰি কাৰ্যত ব্যৱহাৰ কৰা বাহনখন জব্দ কৰিছে আৰু এখন পালচাৰ বাইক কৰিছে জব্দ গুলীবিদ্ধ প্ৰাক্তন আলফা স্বাধীনৰ সদস্যক লৈ সহায় পৰিয়ালৰ ভৰণ পোষণৰ দায়িত্ব নললে আত্মহননৰ হুংকাৰ ৰাহুল হাজৰিকা আৰু ৰফে লাডেনৰ পত্নী আৰক্ষীৰ এনকাউণ্টাৰত গুলীবিদ্ধ হৈছিল এটি কণমানি শিশুৰ পিতৃৰ ৰাহুল হাজৰিকা দক্ষিণ হালমৰা জিলাৰ কাটালামাৰীত নাও খেলৰ নামত মুকলি জুৱা খেলৰ সকলো দৃশ্য ভাইৰেল হৈ পৰিছে সামাজিক মাধ্যমত গাঁওৰক্ষী বাহিনীৰ সদস্যৰ বিৰুদ্ধে জুৱা খেলক নেতৃত্ব দিয়াৰ অভিযোগ শিলচৰৰ তাৰাপুৰ শিৱবাৰী সংযোগী পথৰ নিৰ্মাণ কাৰ্যৰ আৰম্ভণি বিধায়ক দীপায়ন চক্ৰৱৰ্তীয়ে শুভাৰম্ভণি কৰে নিৰ্মাণ কাৰ্যৰ এবছৰৰ ভিতৰত পথছোৱাৰ নিৰ্মাণ সম্পূৰ্ণ কৰা হ'ব বুলি মন্তব্য শিলচৰৰ বিধায়কজনক তেজপুৰত ভয়ংকৰ অগ্নিকাণ্ড এটা জোতাৰ গুদামত জুই অগ্নিকাণ্ডত কেইবা লাখ টকাৰ জোতা চেণ্ডেল জ্বলি ভস্মীভূত হৈছে জুই নিৰ্বাপনৰ বাবে ঘটনাস্থলীত উপস্থিত হয় অগ্নি নিৰ্বাপক বাহিনীৰ 5 ঘণ্টাৰ নামৰহাটৰ কুমাৰগঞ্জ বজাৰৰ চোৰৰ সন্ত্ৰাস দোকানীৰ অনুপস্থিতিৰ সুযোগ লৈ দামী মোবাইল ফোন লৈ উঠা হৈছে চোৰ আছান আলী শ্বেখ হুছেইন নামৰ লোকজনৰ দোকানত চুৰি চিচিটিভিত বন্দী হৈছে চোৰৰ দুষ্কাৰ্য কমলপুৰৰ দিনকৰৰ ৰেলপথত ৰাইজৰ উত্তাল প্ৰতিবাদ দিনকৰত ৰেলপথৰ তলত সুৰংগপথ নিৰ্মাণৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে দ্বৈত ৰেলপথ নিৰ্মাণৰ বাবে 31 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী কৰ্কটানী পথছোৱা বন্ধ কৰি দিয়াৰ হাৰাশাস্তিৰ সন্মুখীন হৈছে এতিয়া অঞ্চলবাসী ৰঙিয়া আৰক্ষী জালত চিলনি চোৰ ধৃত চোৰটো হৈছে জাহিৰুল আলম ওৰফে এণ্ড্ৰু 30 মে'ত ৰঙিয়াৰ আজিজুৰ ৰহমান নামৰ লোকজনৰ মোবাইল চুৰি কৰিছিল জাহিৰুলে মোবাইল চুৰিৰ পিছত গুগল পে' আৰু ইউ পি আইৰ জৰিয়তে সৰকাই নিছিল বেংক একাউণ্টৰ 1,81,000 টকা ৰঙিয়া স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ গোৰেশ্বৰৰ 7খন গাঁৱৰ প্ৰায় 2 শতাধিক লোকে পুনৰ ৰঙিয়া বৈদ্যুতিক উপসংমণ্ডলৰ প্ৰবন্ধকৰ কাৰ্যালয় চৌহদ প্ৰতিবাদেৰে উত্তাল কৰি তোলে স্মাৰ্ট মিটাৰৰ স্থানত পূৰ্বৰ মেনুৱেল মিটাৰ স্থাপনৰ দাবী কৰিছে ৰাইজে ৰাজচক্ৰ বিষয়া কাৰ্যালয় বন্ধৰ সিদ্ধান্ত বাতিলৰ দাবীত চন্দ্ৰপুৰত প্ৰতিবাদ প্ৰতিলিপি দাহ কৰি নাৰেঙ্গী চন্দ্ৰপুৰ ঘাইপথত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে স্থানীয় ৰাইজৰ লগতে দলসমূহ
মাজুলীত ব্ৰহ্মপুত্ৰৰ তৰাং পৰিস্থিতি পৰ্যবেক্ষণ মন্ত্ৰী কেশৱ মহন্তৰ কমলাবাৰী ঘাটৰ পৰা দৰবাৰ চাপৰি মুখলৈকে ব্ৰহ্মপুত্ৰৰ বুকুৰে নদীপথ পৰ্যবেক্ষণ কৰে মন্ত্ৰীগৰাকীয়ে এসপ্তাহৰ ভিতৰতে কমলাবাৰী ফেৰীঘাট পুনৰ সুগম কৰাৰ আশ্বাস দিয়ে মন্ত্ৰীগৰাকীয়ে ধেমাজিৰ শান্তিপুৰ কোঁৱৰ গাঁৱৰ বিদ্যালয়ত বন্ধ মধ্যাহ্ন ভোজন চাউলৰ নাটনিৰ অজুহাত দেখুৱাই দুৰ্গোৎসৱৰ পাছৰে পৰা বিদ্যালয়খনত অনিয়মীয়া হৈ আছে মধ্যাহ্ন ভোজন বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীৰ বিৰুদ্ধে মই মতালী অভিযোগ ভুক্তভোগী শিক্ষাৰ্থীৰ উন্নয়নৰ নামত অভয়াৰণ্যত এতিয়া পবা অভয়াৰণ্যত চলিছে বন ধ্বংসযজ্ঞ ৰাষ্ট্ৰীয় ঘাইপথৰ পবাৰ কাষে কাষে থকা প্ৰকাণ্ড প্ৰকাণ্ড গছবোৰ কাটি পেলোৱাত উদ্বিগ্নতা প্ৰকাশ কৰিছে জোনাৰ একাংশ প্ৰকৃতি পেলি যাইছে গুৱাহাটীৰ মহাৰাষ্ট্ৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে মহাৰাষ্ট্ৰ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে মা কামাখ্যাৰ আশীষ ল'লে মুখ্যমন্ত্ৰী একনাথ সিন্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো সাক্ষাতৰ সম্ভাৱনা মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীগৰাকীৰ কাজিৰঙাত সঘনে বাঘ দেখাৰ সৌভাগ্য ঘটিছে পৰ্যটকৰ ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ দৃশ্য বন্দী হৈছে পশ্চিমবংগৰ ফটোগ্ৰাফাৰ সৌম্যজিৎ নন্দীৰ কেমেৰাত চলিত পৰ্যটন বৰ্ষত পাঁচবাৰ কাজিৰঙা পৰিভ্ৰমণ কৰা ফটোগ্ৰাফাৰজনে প্ৰতিবাৰে কেমেৰাত আবদ্ধ কৰে বাঘৰ দৃশ্য শিলচৰত উদ্ধাৰ হৈছে মণিপুৰৰ পৰা অপহৰণ হোৱা কৃষক শিলচৰ আৰক্ষী সজগত মণিপুৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে অপহৃত লোকজনক 21 অক্টোবৰ সন্ধিয়া দুৰ্বৃত্তই অপহৰণ কৰিছিল মহম্মদ ছায়ুৰ উদ্দিন নামৰ কৃষকজনক ডেৰগাঁও নাহৰডোঙা বিলত উদ্ধাৰ এটা আঘাতপ্ৰাপ্ত নাহৰ ফুটুকী ডেৰগাঁও বন বিভাগৰ তৎপৰতাত উদ্ধাৰ কৰা হৈছে আঘাতপ্ৰাপ্ত নাহৰ ফুটুকীটো ডেৰগাঁৱৰ বিভিন্ন অঞ্চলত পোহনীয়া জীৱ জন্তু খাই উপদ্ৰৱ চলাই আহিছিল নাহৰ ফুটুকীটো পাচলিৰ মূল্যবৃদ্ধিয়ে দহিছে শিৱসাগৰবাসীক চৰকাৰ প্ৰশাসনৰ হাতত নাই বজাৰৰ নিয়ন্ত্ৰণ জিলাখনত 200 টকালৈ উঠিছে প্ৰতি কেজি পাচলিৰ দাম যোগান বিভাগৰ বিৰুদ্ধে খুব সৰ্বসাধাৰণ গ্ৰাহকৰ এতিয়া বানৰ কবলত মহানগৰীৰ একাংশ পথ সাতগাঁও মিলিজুলি পথত এতিয়া আছে কেৱল পানী পথটোৰ বাবে দুখ ভুগিছে অঞ্চলবাসীয়ে কাণসাৰ নাই গুৱাহাটী পৌৰ নিগম আৰু প্ৰশাসনৰ দীৰ্ঘ 5 বছৰৰ মূৰত পুনৰ ভাৰত চীনৰ মাজত দ্বিপাক্ষিক বৈঠক ৰাছিয়াত ব্ৰিক্স সন্মিলনৰ মাজত দ্বিপাক্ষিক বৈঠকত মিলিত হয় ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিং কাজানত অনুষ্ঠিত বৈঠকত ভাৰতৰ চীন সীমান্তৰ শান্তিৰ ওপৰত গুৰুত্ব দিয়ে দুই ৰাষ্ট্ৰপ্ৰধানে সীমান্তত শান্তি আৰু স্থিতিশীলতা বজাই ৰখাটো আমাৰ অগ্ৰাধিকাৰ হৈ থাকিব লাগে বুলি চীনৰ ৰাষ্ট্ৰপতি ক'লে ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাৰত আৰু চীনৰ পৰম্পৰা বিশ্বাস সন্মান আৰু সংবেদনশীলতাত গুৰুত্ব দিছে প্ৰধানমন্ত্ৰী মোদীয়ে বিশ্ব শান্তিৰ বাবে ভাৰত চীনৰ সম্বন্ধ অতি গুৰুত্বপূৰ্ণ বুলি মন্তব্য কৰে মোদীয়ে প্ৰায় এঘণ্টা জোৰা বৈঠকত সীমান্তৰ শান্তিৰ লগতে ৰাষ্ট্ৰ উন্নয়ন সন্দৰ্ভতো আলোচনা কৰিলে দুই ৰাষ্ট্ৰপ্ৰধানে ইপিনে বৈঠকৰ অন্তত অধিক যোগাযোগ আৰু সহযোগিতা দুয়োপক্ষৰ বাবে জৰুৰী বুলি মন্তব্য কৰে চীনৰ ৰাষ্ট্ৰপতিগৰাকীয়ে বিহালী সমষ্টিত বিজেপি প্ৰাৰ্থী দিগন্ত খাটোৱাৰৰ মনোনয়ন মনোনয়নৰ পূৰ্বে শ শ সমৰ্থকক লগত লৈ বিহালী বিজেপিৰ বিশাল সমদল বিজেপিৰ প্ৰাৰ্থীগৰাকীক সংগ দিয়ে সাংসদ ৰঞ্জিত দত্ত কামাখ্যা প্ৰসাদ দাসৰ উপৰি বিধায়ক অমিয় ভূঞা উৎপল বৰাকে ধৰি বহু বিজেপি নেতাই মনোনয়নৰ পূৰ্বে বৰাংগৰ গাংমঠ থানত সেৱা ল'লে বিজেপি প্ৰাৰ্থী দিগন্ত খাটোৱাৰে মনোনয়ন দিবলৈ বিশ্বনাথৰ কমলাকান্ত ক্ষেত্ৰৰ পৰা বিশ্বনাথ আয়ুক্ত কাৰ্যালয়লৈ উলিয়ালে সমদল প্ৰাৰ্থীগৰাকীক সংগ দিয়ে মন্ত্ৰী পীয়ুষ হাজৰিকা সঞ্জয় কিষাণ আৰু বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই বঙাইগাঁৱত মনোনয়ন দাখিল নিৰ্দলীয় প্ৰাৰ্থী শৈলেন চৰকাৰৰ অগপ প্ৰাৰ্থী দীপ্তিময় চৌধুৰীক বঙাইগাঁৱত 10,000ৰো অধিক ভোটত পৰাজয় হ'ব বুলি দাবী কৰে শৈলেন চৰকাৰে অগপ প্ৰাৰ্থিত্ব নাপায় নিৰ্দলীয়ভাৱে প্ৰতিদ্বন্দ্বিতা প্ৰাক্তন অগপ নেতাজনক ছিডলিত কংগ্ৰেছ প্ৰাৰ্থী সঞ্জীৱ বাৰীৰ মনোনয়ন পত্ৰ দাখিল চিৰাং জিলা আয়ুক্ত কাৰ্যালয়ত মনোনয়ন পত্ৰ দাখিল মনোনয়ন পৰ্বত প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকাৰসহ কংগ্ৰেছ নেতৃবৰ্গ উপস্থিত থাকে বঙাইগাঁৱৰ বৈখুণ গাঁৱত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত সাহসী বিজেপিৰ বিৰুদ্ধে সৰব হৈ পৰিল কংগ্ৰেছ নেতাকৰ্মী বঙাইগাঁৱত বিপুল ভোটত জয়লাভ কৰিব বুলি দাবী কংগ্ৰেছৰ প্ৰাৰ্থী সঞ্জীৱ বাৰী বিৰোধীলৈ বাক্যবান বিজেপিৰ ৰাজ্যিক সভাপতি শোষণ কৰিবৰ বাবে বিৰোধীয়ে জোট বন্ধনেৰে শাসন চলাব বিচাৰে বুলি কটাক্ষ কৰে ভৱেশ কলিতাই বিৰোধীয়ে 2016 চনৰ আগৰ অসম আৰু বৰ্তমানৰ অসমৰ কথা পাহৰি গ'ল বুলি মন্তব্য কৰে বিজেপিৰ সভাপতিগৰাকীয়ে তেজপুৰৰ প্ৰাক্তন বিধায়ক বৃন্দাবন গোস্বামীক সাক্ষাৎ কৰে সাংসদ গৌৰৱ গগৈয়ে দীৰ্ঘদিন ধৰি অসুস্থ গোস্বামীৰ স্বাস্থ্যবোধ ল'লে সাংসদ গৌৰৱ গগৈ বিহালীমুখী যাত্ৰাকালত অগপ নেতাজনৰ খবৰ ল'লে কংগ্ৰেছ সাংসদজনে নিৰ্বাচনী প্ৰচাৰ দিন ৰাতি একাকাৰ কৰিছে মন্ত্ৰী বিমল বৰাই উপ নিৰ্বাচন প্ৰচাৰৰ মাজতে নিশা বোকাখাটৰ লাইন হোটেলত ৰুটিৰ সোৱাদ ল'লে মন্ত্ৰী বিমল বৰাই কংগ্ৰেছৰ কাম কাজে জনতাক অতিষ্ঠ কৰা বুলি সমালোচনা কৰে মন্ত্ৰী বৰাই চৰকাৰী নিযুক্তিক লৈ বিৰোধী সমালোচনা ভৱেশ কলিতাৰ কংগ্ৰেছৰ দিনত মন্ত্ৰী বিধায়কসকলে ঘৰতে প্ৰাৰ্থী তালিকা বনাইছিল বুলি মন্তব্য কৰে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে কংগ্ৰেছৰ মুন্না ভাই এম বি বি এছ মুন্না ভাই এ পি এছৰ সৃষ্টি কৰা বুলি কটাক্ষ কৰে ভৱেশ কলিতাই থলাইত বিজেপিৰ পাছত এইবাৰ কংগ্ৰেছত বিদ্ৰোহ
কাছাৰৰ ধলাই সমষ্টিত একেলগে 12জন কংগ্ৰেছ নেতাই দল ত্যাগ কৰিছে বিজেপিক ভুৱা কভাৰ দিবলৈ ধ্ৰুৱজ্যোতি ফুকাইষ্টক প্ৰাৰ্থিত্বৰ অভিযোগ পৈতকীয়াকি কংগ্ৰেছ নেতাৰ কংগ্ৰেছ ত্যাগ ধলাই যুৱ কংগ্ৰেছৰ সভাপতি বিহালী জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ কৰিছে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ ইখনৰ পিছত সিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে গৌৰৱে বহু সংখ্যক কংগ্ৰেছ নেতাক লগত লৈ মণ্ডপে এতিয়া গৌৰৱে পাতিছে নিৰ্বাচনী সভাত সাহসীয় বিজেপিক সমালোচনা কৰে ভোট ভিক্ষা কৰে গৌৰৱ গগৈ কেৰালাৰ ৱাইনাৰ সমষ্টিৰ পৰা মনোনয়ন প্ৰিয়ংকা গান্ধী মনোনয়নৰ পূৰ্বে শক্তি প্ৰদৰ্শন কৰে প্ৰিয়ংকাৰ মনোনয়ন দিবলৈ মঙলবাৰে মাতৃ সোণীয়া গান্ধীৰ সৈতে ৱাইনাৰত উপস্থিত হয় প্ৰিয়ংকা গান্ধী ভদ্ৰা প্ৰথমবাৰৰ বাবে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰিয়ংকাই ভগ্নী প্ৰিয়ংকাৰ মনোনয়নৰ পূৰ্বে ৱাইনাৰ সমষ্টি বাসীলৈ বাৰ্তা ৰাহুল গান্ধীৰ ৱাইনাৰবাসীয়ে সদায় তেওঁৰ হৃদয়ত বিশেষ স্থান অধিকাৰ কৰিব বুলি একযোগে মন্তব্য ৰাহুলৰ ৱাইনাৰবাসীৰ বাবে তেওঁৰ ভগ্নীতকৈ আন কোনোবা ভাল প্ৰতিনিধি হ'ব বুলি মনে নধৰে ৰাহুলৰ তুৰস্কৰ ৰাজধানী আংকাৰাত সন্ত্ৰাসবাদী ভয়ংকৰ আক্ৰমণ সন্ত্ৰাসবাদী আক্ৰমণ 4জন সাধাৰণ নাগৰিকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 14জন লোক দুটা সন্ত্ৰাসবাদী নিধন নিৰাপত্তাৰক্ষী আগৰতলা ড্ৰাগছ সহ আৰক্ষী জালত সৰবৰাহকাৰী আমতলি আৰক্ষী থানা অন্তৰ্গত ফুলতলি অঞ্চলত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান ড্ৰাগছ বেপাৰী দেৱজিৎ ভূমিকৰ ঘৰত অভিযান চলাই 16,000 নিচাজাতীয় টেবলেটৰ লগতে জব্দ কৰে 6 কেজি গাঁজা ৰাষ্ট্ৰপতি পদত্যাগৰ দাবীত প্ৰতিবাদমুখৰ বাংলাদেশ প্ৰতিবাদৰ বাবে বংগভৱনত ভয়ানক পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে গুলীচালনাত নিহত হয় এজন ছাত্ৰ ঘটনাত আহত আন 5জন প্ৰতিবাদকাৰী অৰুণাচল প্ৰদেশত ৰেলৰ খুন্দাত বনৰীয়া হাতীৰ মৃত্যু দুৰ্পং দয়মুখ হস্তি কৰিডৰত এই শোকাবহ ঘটনাটো সংঘটিত হৈছে তিনিচুকীয়া নাহৰ লগুণ এক্সপ্ৰেছৰ খুন্দাত মৃত্যু হৈছে বন্য হস্তিটোৰ তীব্ৰবেগী ৰেলখনে 100 মিটাৰ চোঁচৰাই নিলে মৃত হাতীটোৰ আগৰতলাত পেঞ্চনাৰ বেংক কৰ্মচাৰীৰ প্ৰতিবাদী কাৰ্যসূচী বিভিন্ন দাবীৰ সমৰ্থনত পেঞ্চনাৰ বেংক কৰ্মচাৰীসকলে সাব্যস্ত কৰে প্ৰতিবাদ ত্ৰিপুৰাৰ ৰাজধানী চহৰখনৰ পেৰাডাইজ চমুখানী অঞ্চলত প্ৰতিবাদ সাব্যস্ত কৰে পেঞ্চনাৰ কৰ্মচাৰীসকলে প্ৰাক নিৰ্বাচনী হিংসাক লৈ উত্তাল চামগুৰি আৰক্ষীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ৰকিবুল হুছেইন আৰু পুত্ৰ তানজিৰ হুছেইনে ৰূপহিয়াত আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াসহ 15জনৰ বিৰুদ্ধে এজাহাৰ ভোৰবন্ধা শান্তি বজাৰৰ নিৰ্বাচনী হিংসাক লৈ এজাহাৰ দাখিল কৰে কংগ্ৰেছে চামগুৰিত কংগ্ৰেছ জয়ী হোৱাটো বিচাৰে AIDFৰ সভাপতি বদৰুদ্দিন আজমলে তানজিলক নিজৰ পুত্ৰৰ নিচিনা বুলি মন্তব্য কৰি আজমলে ক'লে তানজিল প্ৰথমবাৰৰ বাবে আগবাঢ়ি আহিছে জয়ী হওক চামগুৰিত বিজেপি যাতে জয়ী হ'ব নোৱাৰে তাৰ বাবে চেষ্টা কৰিম বুলি ক'লে আজমলে বিহালীত মৰচাইৰী কংগ্ৰেছৰ একলা চেলো নীতি কংগ্ৰেছে নিজাববীয়াকৈ প্ৰাৰ্থী দিব বিহালীত জয়ন্ত বৰাক কংগ্ৰেছে প্ৰাৰ্থী দিয়াটো প্ৰায় নিশ্চিত আজিয়ে কংগ্ৰেছ হাইকমাণ্ডে বিহালী প্ৰাৰ্থী ঘোষণা কৰাৰ সম্ভাৱনা ঘৰৰ চোতালত বনৰজাৰ মুৰ্গী চিকাৰ দিন দুপৰতে খাদ্যৰ সন্ধানত এঘৰৰ চোতাল পালে প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘে জংঘলৰ পৰা ওলাই আহি লাও খোৱা কমল তলৰ এঘৰৰ চোতালত মুৰ্গী চিকাৰ কৰাৰ চেষ্টা কৰে বনৰজাই অৰুণাচল প্ৰদেশৰ দিৰাং নিকমা ডুঙত সংগ্ৰহালয়ৰ আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে অনুষ্ঠানত কেন্দ্ৰীয় চৰকাৰে ৰুৰেল এণ্ড আৰ্বান ডেভেলপমেণ্ট বিভাগৰ মন্ত্ৰী কমলেশ পাছোৱানৰ বিশিষ্ট অতিথিৰূপে উপস্থিত থাকে কাৰ্বি আংলঙৰ ডিফুট আছাম টেষ্ট কাৰাটে চেম্পিয়নশ্বিপ প্ৰতিযোগিতাখনিত ৰাইজৰ 34খন জিলাৰ পৰা 74গৰাকীয়ে বিভিন্ন শাখাত অংশগ্ৰহণ কৰিছে প্ৰতিযোগিতাখন উদ্বোধন কৰে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদ CEM তুলিৰাম ৰংখালে কামৰূপত CEM চেম্পিয়ন ট্ৰফি ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হয় প্ৰতিযোগিতাৰ তৃতীয়খন কোৱাৰ্টাৰ ফাইনেল খেল বোৰকামণিত বন্ধু ষ্টেডিয়ামত অনুষ্ঠিত কৰা হয় কেটেকাবাৰী জ্ঞানতা সংঘ আৰু ৰঙিয়া টাউন ক্লাবৰ মাজত অনুষ্ঠিত হয় খেলখন ছেমিফাইনেলত প্ৰৱেশ ৰঙিয়া টাউন ক্লাবৰ দীপাৱলীক লৈ ব্যস্ততা বাঢ়িছে ঢেকীয়াজুলিৰ আলি চিঙাৰ মৃৎশিল্পীসকলৰ মৃৎশিল্পীসকলে বিক্ৰীৰ বাবে সাজু কৰি ৰাখিছে লাখ লাখ মাটি চাকি মৃৎশিল্পৰে জীৱন নিৰ্বাহ কৰিছে গাঁওখনৰ 20টাৰো অধিক পৰিয়ালে পলাশবাৰী সমষ্টিৰ ৰাজাপুখুৰী কুমাৰপাৰাত মৃৎশিল্পীসকলৰ ব্যস্ততা মাটিৰ চাকিৰে বজাৰ দখল কৰিবলৈ সাজু হৈছে মৃৎশিল্পীসকলে পৰম্পৰা ৰক্ষা কৰাৰ লগতে মাটিৰ সামগ্ৰী নিৰ্মাণেৰে জীৱন নিৰ্বাহ কৰি আহিছে কুমাৰপাৰা ৰাইজে কলিয়াবৰ দীপাৱলী উদযাপনৰ প্ৰস্তুতি মাটি চাকি তৈয়াৰ কৰা দিনে নিশা ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল ব্যস্ততা বাঢ়িছে কলিয়াবৰৰ জখলাপথাৰ কুমাৰপত্ৰীৰ 15টা পৰিয়ালৰ বিহালী প্ৰাৰ্থীত্বক লৈ থানবাদ অসম সন্মিলিত মৰ্চাৰ সভাপতি পদত্যাগ ভূপেন বৰাৰ সন্মিলিত মৰ্চাৰ 5জনীয়া কমিটিৰ সিদ্ধান্ত মানি নললে AICCয়ে কমিটিৰ সিদ্ধান্ত সলনি কৰিবৰ বাবে আহ্বান জনাইছিল বৰাই বৰাৰ আহ্বান মানি নললে সন্মিলিত মৰ্চাই বিহালী প্ৰাৰ্থিত্ব সন্দৰ্ভত কংগ্ৰেছৰ স্থিতিক লৈ প্ৰতিক্ৰিয়া লুৰিণজ্যোতি গগৈৰ ধৈৰ্য পৰীক্ষা নল'বলৈ সক্ৰিয়নী অসম সন্মিলিত মৰ্চাৰ সম্পাদকজনৰ
ছাব্বিছৰ নিৰ্বাচনত ঐক্যবদ্ধভাৱে যুঁজিবলৈ হলে কংগ্ৰেছৰ প্ৰাৰ্থিত্বক লৈ ঐক্যমঞ্চে দিয়া প্ৰতিবেদনৰ উত্তৰ দিবলৈ আহ্বান নুৰীণজ্যোতি গগৈ। মহানগৰীত আৰক্ষীৰ কব্জাৰ পৰা হেণ্ডকাফসহ দুই গাড়ী চোৰৰ পলায়ন, পটাশিল আৰক্ষী পাপা গাড়ীৰ পৰা পলাল দুটা গাড়ী চোৰ। স্বাস্থ্য পৰীক্ষা কৰাবলৈ নিয়াৰ পথতে ঘটিলে চাঞ্চল্যকৰ ঘটনা, ঘটনা গাপ দিয়াৰ চেষ্টা পটাশিল আৰক্ষীৰ। মহানগৰীত ছয়মহলীয়া অট্টালিকাৰ পৰা মহিলা মৰণ জাপ, মহিলাৰ মহানগৰী কালাপাহাৰত সংঘটিত হৈছে এই ঘটনাটো। আহত মহিলাগৰাকীৰ ঘৰ হৈছে টাৱাঙত। পোহৰ নামৰ গেষ্ট হাউচত এই ঘটনাটো সংঘটিত হৈছে। তামিল চিকিৎসাৰ বাবে গেষ্ট হাউচত আছিল মহিলাগৰাকী। বিশাল চুমিকাণ্ডৰ তদন্ত চি বি আই 30 অক্টোবৰত গুৱাহাটী চি বি আইৰ বিশেষ আদালতত হাজিৰ হ'ব লাগিব। বিশাল ফুকন আৰু চুমি বৰা, তাৰ্কিক বৰা, অম্লান বৰা, ৰঞ্জিত কাকতি, অভিজিৎ চন্দ, শুভামজ্যোতি কুৰ্মী আৰু চন্দন নাথ। ট্ৰেডিং কেলেংকাৰী সকলো গোচৰ নিশেষ ন্যায়াধীশলৈ হস্তান্তৰ চি বি আই ন্যায়াধীশৰ। বিশেষ ন্যায়াধীশৰ পৰীক্ষা নিৰীক্ষাৰ পিছতহে আৰম্ভ হ'ব বিচাৰ প্ৰক্ৰিয়া। তদন্তৰ অগ্ৰগতি সন্দৰ্ভত তন্ন তন্নকৈ কৰিব পৰীক্ষা। গোৱাৰ পৰা উভতিল অসম আৰক্ষী অভিযানকাৰী দল। প্ৰবঞ্চক দীপাংকৰ বৰ্মনক বিচাৰি অসম আৰক্ষীয়ে চলাইছিল অভিযান। দিব্যি ষ্টকৰ প্ৰবঞ্চক দীপাংকৰক বিচাৰি উভতি আহিল দলটো। বিচাৰি নাপাই পেলাই প্ৰবঞ্চক দীপাংকৰ গোৱাত আত্মগোপন কৰাৰ তথ্য লাভ কৰিছিল অসম আৰক্ষীয়ে। গুৱাহাটীত ডেংগিত আক্ৰান্ত মহিলাৰ মৃত্যু হৈছে। মহানগৰীৰ জু ৰোড অঞ্চলত ডেংগিৰ সংক্ৰমণ বৃদ্ধি। গুৱাহাটীৰ চাৰিটা অঞ্চলত ৰেড জ'ন হিচাপে ঘোষণা কৰা হৈছে। মঙলবাৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাতে মৃত্যুক সাৱটি ল'লে ভাস্কৰ নগৰৰ এগৰাকী মহিলাই। তেজপুৰত জৰাজীৰ্ণ পথৰ বাবে প্ৰাণ গ'ল এজন লোকৰ। 15 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথৰ দুৰৱস্থা। পথৰ দুৰৱস্থাৰ বাবে চিকিৎসালয় পোৱাৰ পূৰ্বে মৃত্যু হয় লোকজনৰ। ট্ৰেক্টৰত কঢ়িওৱা হৈছে লোকজনৰ মৃতদেহ। খেত্ৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নলগেডেৰাত চোৰাং গৰু ভৰ্তি বাহন জব্দ কৰা হৈছে। এখন বিলাসী বাহনত সৰবৰাহ কৰিছিল 4টাকৈ গৰু। এন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে চোৰাং গৰু সৰবৰাহকাৰী। ঘটনা সন্দৰ্ভত খেত্ৰী আৰক্ষীৰ তদন্ত অব্যাহত। নুমলীগড়ৰ মৰঙিত অধিক ভয়াৱহ ৰূপ লৈছে হাতী মানুহৰ সংঘাতে। দৈনিক খেতিপথাৰ মানুহৰ ঘৰত উপদ্ৰৱ চলাইছে বন্য হস্তী জাকে। ধলাগুৰি, ধলা কছাৰী, গাঁতৰ চুক, মূৰফুলনি, বকিয়াল, ৰংবং আদি অঞ্চলত বন্য হস্তীৰ আতংক। হোজাই জিলাৰ ঝুগিজান উন্নয়ন খণ্ডত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহৰ নামত দুৰ্নীতি। হিন্দু ব্লক গাঁও পঞ্চায়তৰ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে বৃদ্ধাৰ্থত আত্মঘাতৰ অভিযোগ। ঘটনা সন্দৰ্ভত হোজাই জিলা আয়ুক্তক লিখিত অভিযোগ মুক্ত কৰিছে। বৰচলা সমষ্টিত শ্যামাগুৰি চাহ বাগিচাত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ নিৰ্মাণত দুৰ্নীতি। হিতাধিকাৰীৰ হাতত নাই বেংক পাছবুক। নিম্নমানৰ কাম কৰাৰ বাবে নিৰ্মাণ সম্পূৰ্ণ নহতেই খহিছে নিৰ্মাণ কাৰ্য। উত্তৰ গুৱাহাটীৰ মধ্যম খণ্ডৰ পাৰঘাটৰ ফেৰী সেৱা পুনৰ স্থানান্তৰ। ৰজাদুৱাৰ ঘাটলৈ স্থানান্তৰ কৰা হ'ল ফেৰী সেৱা। ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাৰ বাবে এই সিদ্ধান্ত জল পৰিবহণ বিভাগৰ। ডিব্ৰুগড়ৰ উত্তৰ আমোলাপট্টিৰ জৰ্জ স্কুলৰ সমীপত বিধ্বংসী অগ্নিকাণ্ড। অগ্নিকাণ্ড দুটাকৈ চিলিণ্ডাৰ বিস্ফোৰণত 30ৰো অধিক ঘৰ ভস্মীভূত হৈছে। স্থানীয় লোকৰ প্ৰচেষ্টাত নিৰ্বাপিত হয় জুই। প্ৰধানমন্ত্ৰীলৈ স্মাৰকপত্ৰ বৰাক উপত্যকাৰ 21টা খিলঞ্জীয়া জনগোষ্ঠীৰ মঞ্চই। বৰাক উপত্যকাত 6 নং দফা কাৰ্যকৰী কৰাৰ দাবীত উপায়ুক্তৰ জৰিয়তে প্ৰধানমন্ত্ৰীলৈ প্ৰেৰণ কৰে স্মাৰকপত্ৰ। দাবী পূৰণ নহলে অনিৰ্দিষ্টকালীন প্ৰতিবাদৰ হুংকাৰ জনগোষ্ঠীয় মঞ্চত। জুৰিয়াৰ তিনিচুকীয়া গাঁও পঞ্চায়তত উক্ত পৰিস্থিতি। জব কাৰ্ড আৰু আধাৰ কাৰ্ডৰ লিংক কৰি দিয়াৰ নামত টকা সংগ্ৰহ কৰাক লৈ ক্ষুব্ধ হৈ পৰে ৰাইজ। সাব্যস্ত কৰিলে প্ৰতিবাদ। পঞ্চায়ত কাৰ্যালয়লৈ মাইকযোগে ঘোষণা কৰি মাতি নিছিল ৰাইজক। ময়ৰাবাৰীৰ হাঁহ চোৰাত চাঞ্চল্যকৰ ঘটনা। পুখুৰীত ৰহস্যজনকভাৱে উদ্ধাৰ যুৱকৰ মৃতদেহ। মৃত যুৱকজন নাজিৰুল ইছলাম। যুৱকজনৰ হত্যাৰ সন্দেহ। ভুক্তভোগী পৰিয়ালৰ কৰ্মসূত্ৰে বহিৰাজ্যত আছিল যুৱকজন। Presented by Italian olive oil aru bhekhajor gunere samriddha Jack olive oil body oil bhongor dikhe akham sammilito